সোঁৱৰণি তুলিয়ে চিঞৰি চিঞৰি কয় অতীতৰ সীমাৰ খানা। নমস্কাৰ, পুতাঞ্জলি তৰফৰ পৰা মই আৰনা শৰ্মাই সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান উপস্থিত আছোঁ মঙলদৈৰ ৰজাহাউলিৰ দুৰ্গা পূজা প্ৰাংগণত। আমি আজি শৰণীৰ পাতত সৰিম দৰং জিলাত কোচ ৰজাৰ দিনৰ পৰাই চলি অহা ঐতিহ্যমণ্ডিত ৰজাহাউলিৰ দুৰ্গা পূজাৰ ইতিহাস। ৰজাহাউলি হৈছে দৰঙী ৰজাৰ ৰাজহাউলি। দৰঙী ৰজা বুলি ক'লে দৰং ৰাজ্যৰ ৰজাকেই দৰঙী ৰজা বুলি জনা যায়। বৰ্তমানৰ দৰং জিলাই হৈছে অতীতৰ দৰং ৰাজ্য, যাৰ পৰিসীমা আছিল এতিয়াৰ তুলনাত বহু বিস্তীৰ্ণ। ৰজাহাউলিৰ এই দুৰ্গা পূজাৰ মূল কাৰণ হৈছে এটি অভিশাপ। দৰং ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজা ধৰ্মনাৰায়ণ আছিল কোচ ৰজা নৰনাৰায়ণৰ নাতি। সেই সূত্ৰে দৰঙী ৰজাসকল কোচ ৰজাৰ বংশধৰ। কোচ ৰজা নৰনাৰায়ণৰ দিনত কেন্দুকলাই নামেৰে এজন পূজাৰীয়ে মা কামাখ্যাৰ পূজা কৰিছিল। তেখেতৰ পূজাত সন্তুষ্ট হৈ মা কামাখ্যাই প্ৰতিদিনে তেখেতৰ পূজাৰ সময়ত তেখেতৰ হাতৰ চাপৰিৰ তালে তালে সম্পূৰ্ণ উলংগ হৈ নৃত্য কৰিছিল আৰু কেন্দুকলাইক এই কথা গোপনে ৰাখিবলৈ কৈছিল। কিন্তু কেন্দুকলাই এই কথা গোপনে নাৰাখি ৰজা নৰনাৰায়ণৰ আগত ব্যক্ত কৰিছিল। নৰনাৰায়ণে এই নৃত্য গোপনে উপভোগ কৰিছিল। দৈবিক শক্তিৰ দ্বাৰা দেৱী মাই এই কথা গম পাই অভিশাপ দিছিল যে যিয়ে মোৰ নৃত্য গোপনে উপভোগ কৰিছে তেখেতৰ বংশৰ কোনো ব্যক্তিয়ে কোনোকালে মোক দৰ্শন কৰিব নোৱাৰিব। কোনো ব্যক্তিয়ে দৰ্শন কৰিলে তেখেতৰ বংশ নাশ হ'ব। দৰঙী ৰজাসকল কোচ ৰজাৰ বংশধৰ হোৱা হেতুকে কামাখ্যা দৰ্শন কৰিব পৰা নাছিল। কিন্তু মা কামাখ্যাৰ প্ৰতি থকা অগাধ ভক্তিৰ বাবেই দৰঙী ৰজাই ৰজাহাউলিত কামাখ্যাৰ আৰ্হিত দুৰ্গা পূজা পাতিবলৈ আৰম্ভ কৰে। তেতিয়াৰ পৰা আজি পৰ্যন্ত এই দুৰ্গা পূজা পালন কৰি অহা হৈছে। ৰজাহাউলিৰ দুৰ্গা পূজাৰ এক বিশেষত্ব আছে। ইয়াৰ অষ্টমী পূজা পালন কৰে ৰজাঘৰে আৰু নৱমী পূজা পালন কৰে ৰাইজে। ৰজাঘৰে পালন কৰা অষ্টমী পূজাৰ দিনাখন দেৱী মাৰ শ্ৰীচৰণত মহ বলি দিয়া হয়। ইয়াক বৰবলি বুলি কোৱা হয়। ৰাইজে পালন কৰা নৱমী পূজাৰ দিনাখন দেৱী মাৰ শ্ৰীচৰণত ছাগলী, হাঁহ, পাৰ, মাগুৰ মাছ, কোমোৰা, কুঁহিয়াৰ আদি বলি দিয়া হয়। ইয়াক লক্ষ্য বলি বুলি জনা যায়। পৰম্পৰাগতভাৱে নৱমী পূজাত ৰজাঘৰৰ পৰিয়ালে অংশ নলয়। ইয়াৰ নিৰ্মালী আৰু প্ৰসাদো গ্ৰহণ নকৰে। কিন্তু সময়ৰ পৰিৱৰ্তনৰ লগে লগে এই নিয়মতো কিছু শিথিলতা আহি পৰিছে। এয়াই হৈছে ৰজাহাউলিৰ দুৰ্গা পূজাৰ ইতিহাস। আজিলৈ ইমানেই। পুনৰ আহিম নতুন এক সোঁৱৰণি লৈ আপোনালোকৰ মাজলৈ। সোঁৱৰণি